Xapun, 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 Girlfriend, Swali boli kwaar loge loge. Toh main asoit hoye chose. Nae, koun swali ek bahule gusi. Yedir ki othor gharo loge lo. Kino naza no kio. Pur bukar pre ata bike kio no lal. Moi mur khonde har kotha tu hai apna kuisu. Tene ko ki baate engit na pale. মকিতেও সন্দেহ নকৰিলু হেতেন তেনে হলে তই এটা কথাটো জনাই দিয়া নাই কিয় কেনে কৰ জনাই দিউ মা মৃন্ময় কি ভাবিব কোৱাছোন বহুত ভয়াতো আৰু দুৰ্বল বুলি ভাবিলে কিন্তু তাই ভয় কৰা নাছিল গতিকে আমি ৰৈ থকাৰ প্ৰয়োজন নাই আঙুঠিটো পিন্ধাই থলে আমি চিন্তামুক্ত হ'ব পাৰিম সাকৰি বাহানা দি ইমান দিন বিয়াত নবহু বুলি আছিলি কিন্তু সাকৰি পোৱাটো খাতাং বুলি জানি এতিয়া মা দেউতাই মোৰ বিয়াখন পাতিবলৈ উঠি পৰি লাগিছে গটিকে তুমি এদিন আহি নিজ মুখেৰে মা দেউতা কথাটো কোৱা মা মুঠতে এটোৱে মোৰ সিদ্ধান্ত তাই জনাইছিল নে ঘৰত নহয় তাই মোক জনাইছিল যে তাই আন কাৰোবাৰ লগত বিয়াত বহাৰ সিদ্ধান্ত লৈছে This হাতেৰে তাই বিয়াৰ কাৰ্ডখন দিওঁতে তাই হাতখন এবাৰো লুকুৱা নাছিল চকুপানী ওলোৱা নাছিল মোক কাৰ্ডখন দিয়াৰ সময়ত তাই মোক এনেকুৱা এটা দৃষ্টিৰে চালে যেন মই ভয়াতুৰ দুৰ্বল তাইৰ যোগ্য নহয় So tired. Ke khobda saak. Sabole kunai. Toi mo kotha kor kyo kodiso? মই গম পাইছো আৰু যদি তোৰ ক্ষেত্ৰতো তেনেকুৱা হৈছে তই ভয় নকৰিবি সাহসেৰে কথাবোৰ কৈ দিবি কাৰণ মই এতিয়া অনুভৱ কৰিছো সঁচা কথাবোৰ বুকুত লুকুৱাই ৰাখিলে কিমান যন্ত্রণা ভুগিব লগা হয় Thank you.
এৰা, মই নিজ মুখেৰে মাক দেউতাকক ক'ম, পিছুৱাই নাথাকো। কাৰণ পিছুৱাই থকাৰ কথাই নাই আৰু সময়ো নাই। মই জানো মৃন্ময়, তুমি মোক কেতিয়াও হেৰুৱাব নিবিচাৰা। মোৰ কথাবোৰ তোমাক জনোৱাৰ লগে লগে তুমি দৌৰি আহিবা। আজি অৱশ্যে তাৰ আগত এবাৰ শিখাৰ লগত আলোচনা কৰিব লাগিব, নহ'লে হয়তো মই তাইক হেৰুৱাব লাগিব। মৃন্ময়ে বাৰু তলে তলে আমাক বিশ্বাসঘাতকতা কৰিছে নেকি? আমি কৰা মৰম আৰু বিশ্বাসক সি আমাৰ দুৰ্বলতা বুলি ভাবি আমাৰ পৰা ফাইদা উঠাব বিচাৰিছে নেকি? নাই নাই, সেইটো কেতিয়াও সম্ভৱ হ'ব নোৱাৰে। সি যদি চলেৰে আমাৰ শিখাক নিজৰ কৰিব বিচাৰিছে, সেইটো তাৰ মূৰ্খামি আৰু মই সেইটো কেতিয়াও হ'বলৈ নিদিওঁ। কাৰণ ইয়াৰ লগত আমাৰ ঘৰখনৰ, বিশেষকৈ দেউতাৰ সন্মান জড়িত হৈ আছে। দেউতাৰ দৰে ব্যক্তিত্বৰ মানুহ এজনে তেওঁৰ তলত কাম কৰা পাৰ্ট টাইম ৱৰ্কাৰ এজনৰ লগত দেউতাৰ একমাত্ৰ ছোৱালীক বিয়া দিব, মানুহে দেউতাক হাঁহিব। সময় থাকোঁতেই মই তাৰ উপযুক্ত ব্যৱস্থা কৰিবই লাগিব। মৃন্ময়ে বৰ কৌশলেৰে মোক পলৰ লগত এৰি সিও যেন তাৰ প্ৰেম ত্যাগ কৰি থৈ গ'ল। হয়তো সিও মোক ভাল পাইছিল। অ', তাৰমানে তোৰ পলৰ লগত বিয়া হ'বলৈ মন নাই? তই বৰ লাকি অ, পলদাৰ দৰে ল'ৰা এটাৰ লগত তই বিয়া হবি। পলদাহে লাকি, আমাৰ মেঘাৰ দৰে ছোৱালী এজনী পাই গ'ল। এইকাৰণে সি কম কষ্ট কৰা নাই। এৰা, 4-5 বছৰতো সি এইবাবে ঘৰ দুৱাৰ এৰি তাইৰ ঘৰতে ভাড়াত থাকিলে। ঐ, বিয়াৰ আগতে কিন্তু তই আমাক পাৰ্টি এটা দিব লাগিব, য'ত থাকিব অকল পলদা আৰু আমি তিনিজন। আৰু বিয়াৰ পিছত ক'ত কেনেকৈ কি কৰিব লাগিব তাৰ আইডিয়া আমি দিম। হ'ব হ'ব, আইডিয়া ল'বলৈ আৰু বাকী নাই। পলদা কিজানি মাজে মাজে আহিয়ে থাকে ন। এই ৰচোন ৰ, এই মৃন্ময় বলাটোক খবৰ দিছনে নাই? আজিকালি ক'ত থাকে অ? নাজানো। সঁচাই নাজাননে? সি বাৰু তোক এবাৰো কণ্টেক্ট কৰা নাই নেকি? বাহ, বৰ ডেঞ্জাৰাছ বস্তু আছিল দেই। আমাৰ মেঘাৰ দৰে ছোৱালী এজনী ইমান মাথা মাৰি মাৰিও তাক পতাব নোৱাৰিলে। আৰু সেই গাঁৱৰ চিঠি দিয়া ছোৱালীজনী, তাইৰ বা কি হ'ল? এতিয়া সকলো কথা গম পালে চাগে। নে বিয়া চিয়া হৈ ল'ৰা ছোৱালীৰ মাকেই হ'ল। এইবাৰ মৃন্ময় বিয়ালৈ আহিলে তাক তামাম জোকাম আমি। সি যি গুচি গ'ল গ'লেই, কাৰো এটা খবৰ লোৱাৰো সি প্ৰয়োজন বোধ নকৰিলে। ঐ, পলদাৰ লগততো তাৰ নিশ্চয় কণ্টেক্ট আছিল, সিটো তাৰ খাচ আছিলে। ইহঁতৰ কি খাচ নাছিলে? খুৰা এটা সুবিধা কৰি নিদিলে সি পঢ়িবই নোৱাৰিলেহেঁতেন। সি আচলতে কাৰো আপোন হ'ব নোৱাৰে, সি স্বাৰ্থপৰ। নিজৰ বাহিৰে আন কাৰো কথা নুবুজা এজন ল'ৰা। মৰম, চেনেহ, ভালপোৱা, এইবোৰৰ তাৰ কোনো অনুভূতিয়েই নাই। নহ'লে মই সঁচা কথা কৈছো শিখা, পঢ়াবলৈ মন নাই এতিয়া।
আসলে কি জানা, আজিলোক কেতিয়াও এনেকুৱা ধৰণৰ কথাবোৰ অনুভূতিয়ে কৰা নাছিলোঁ। আৰু এতিয়া যেতিয়া মনলৈ সেইবোৰ চিন্তা আহিলে, তাৰ লগে লগে বিপদো আহিলে। তুমি ঘৰৰ মানুহক কথাবোৰ ক'বানে নে মই ক'ম? মোৰ বিয়া ঠিক কৰিছে, কেইদিনমানৰ পিছত মোক আঙুঠি পিন্ধাবলৈ আহিব, মই কেনেকৈ উলিয়াওঁ? ময়োনো কেনেকৈ ক'ম? তোমাৰ বিয়াৰ কথা মই সকলো জানো, তাৰোপৰি বিক্ৰম মোৰ বন্ধু, ছাৰ হ'ল মোৰ অন্নদাতা, আৰু এতিয়াতো তুমিও মোৰ ছাত্ৰী। মই কেনেকৈ কওঁ যে মই? হ'ব হ'ব, মইনো আৰু কি, মোৰ যে আশাৰ সপোনবোৰ এনেকৈ পানীত উপঙি যাব মই আগতেই অনুমান কৰিব পাৰিছিলোঁ। ৰ'বাচোন, কথাবোৰ ভালকৈ চিন্তা কৰিব লাগিব। কি বুদ্ধি কৰি তোমাৰ ঘৰৰ মানুহক জনালে তেওঁলোকে কথাটো মানি ল'ব পাৰে? একো বুদ্ধি কৰিও লাভ নাই অ, মোৰ দেউতাৰ কথা শিলৰ ৰেখা। এবাৰ যদি কাৰোবাক কথা দি দিয়ে, মা হওক দাদা হওক যিমানেই নুবুজাওক নেমানেতো। আৰু মায়েতো মোক অসীমৰ লগত বিয়া দিবলৈ একদম তৎপৰ হৈ আছে। ৰাস্তা মাত্ৰ এটাই আছে। কি? অসীম। অসীমে যদি তোমাক বিয়া নকৰাওঁ বুলি কয় তেতিয়া কিয় হ'ব? তেওঁতো মোক বিয়া কৰাম বুলি আশাৰে বাট চাই আছে। তাক বাধ্য কৰাব লাগিব যাতে সি তোমাক বিয়া নকৰাওঁ বুলি কয়, আৰু সেই কামটো কৰিব লাগিব তুমি। মই? কাৰণ আমাৰ হাতত অন্য একো ৰাস্তা নাই, আৰু অসীমে যদি বিয়া নকৰাওঁ বুলি কয় তেতিয়া তোমাৰ দেউতাই দিয়া কথাও থাকি যাব, তোমাৰ মাৰ হাততো একো উপায় নাথাকিব, আৰু তাৰ পিছৰখিনি মোৰ দায়িত্ব। মই কি কৰিব লাগিব? দেউতাৰ মানে এতিয়াও মৃন্ময়ৰ প্ৰতি মন আছে, তেন্তে পলৰ আঙুঠি কিয় পিন্ধিলি? মন নহয়, সেয়া আছিল মোৰ প্ৰথম প্ৰেম, আৰু মোৰ প্ৰথম প্ৰেমেই অব্যক্ত হৈ ৰ'ল। সকলো জানিও মৃন্ময়ে বৰ কৌশলেৰে মোক পলৰ লগত এৰি সিও যেন তাৰ প্ৰেম ত্যাগ কৰি থৈ গ'ল। হয়তো সিও মোক ভাল পাইছিল। অ', তাৰমানে তোৰ পলৰ লগত বিয়া হ'বলৈ মন নাই? পলে আজি ইমান বছৰে মোক পাগলৰ দৰে ভাল পাই আহিছে, মই তাক তাৰ প্ৰেমৰ মূল্য নিশ্চয় দিম, আৰু সি যে মোক অনাবিল সুখত ৰাখিব মোৰ পূৰা বিশ্বাস আছে। তেনেহ'লে তই মৃন্ময়ৰ কথা কমপ্লিটলি পাহৰি যা, আৰু পলক সম্পূৰ্ণ সুখী কৰিবলৈহে চেষ্টা কৰ। আৰু পলদাৰ কি নাই, টকা পইচা, ঘৰ গাড়ী? আচলতে তই লাকি, পলদাৰ দৰে ল'ৰা এজন পাইছ, গতিকে মৃন্ময়ৰ কথা বাদ দে এতিয়া। এনেই সেইবোৰ ল'ৰাৰ কথা মনত পেলাই মনটো বেয়া কৰি থাকিব নালাগে। ক'ৰ ল'ৰা, কেনেকুৱা ঘৰৰ, তাৰ লগত সম্পৰ্ক নোহোৱাই তোৰ ভালেই হৈছে, নহ'লে যে ক'ত মৰি থাকিব লাগিলেহেঁতেন। পৰি থকা অৱস্থাত ভাল পাইছিলি, আৰু সেইটো টাইমত সকলোৰে কাৰোবাক ভাল লাগেই, কিন্তু তেনে প্ৰেম ছাকচেছ নহয় প্ৰায়। তোক বৰ ফূৰ্তিত থকা যেন লাগিছে মা। মোৰ তোমাৰ লগত এটা কথা আছিলে। কি কথা? মোৰ আকৌ এতিয়া ক'বলৈ ভয়ে লাগিছে নহয়, তুমি খঙেই কৰা নেকি? মই যি কাম কৰোঁ তাত ফেইলিয়াৰ হ'বলৈ বেয়া পাওঁ, মই ছাকচেছ পোৱাৰ কাৰণে যি কৰিব লাগে তাকে কৰোঁ, আৰু যদি তুমি এইখিনি কৰিব পাৰা আমি ছাকচেছফুল হ'ম। আশা কৰোঁ তুমি পাৰিবা, তেনে আজিলৈ আহোঁ। আৰু শুনা, আজিৰ পৰা মোক তুমি বুলিবা। হেপা জুনু কাতে হেৱাল
মৃন্ময় গ'ল? অঁ মা, এইমাত্ৰ গ'ল। তোক বৰ ফূৰ্তিত থকা যেন লাগিছে মা। মোৰ তোমাৰ লগত এটা কথা আছিলে। কি কথা? মোৰ আকৌ এতিয়া ক'বলৈ ভয়ে লাগিছে নহয়, তুমি খঙেই কৰা নেকি? কচোন কি কথা? মানে মা, মোৰ অসীমক এবাৰ লগ ধৰিবৰ মন গৈ আছে। তেওঁৰ লগত অলপমান কথা পাতিবলৈ মন গৈছে। ভালকৈ কথা পাতি পোৱাই নাই নহয়। সেইটোৰ লাজ কৰিবলগীয়া কথা নে? আৰে, দুদিন পিছত অসীমৰ লগত তোৰ বিয়া হ'ব, তাক তই লগ পাব খুজিছ, সেইটো কথা ক'বলৈ সংকোচ কৰিব লাগেনে? হ'ব দে, কাইলৈ তাক আমাৰ ঘৰলৈ মাতি পঠিয়াম। নালাগে মা, ঘৰত মাতিব নালাগে। ঘৰত মাতিলে মোৰ কথা পতাত অকণ, মই আন ক'ৰবাতেই লগ ধৰি ল'ম। ঠিক আছে। Yes, yes, yes.